नमस्कार न्यूज स्कैन स्टूडियोत मैं रश्मिता देवी खबर दिसपुर थाना उपस्थित हुई डॉक्टर नवनील बरुआ और इतिम्य जेरा अब्याहत आज राजकन्या सुरक्षा दिया सन्दर्भ थाना जेरा डॉक्टर बरुआ बृहस्पतिवार डॉक्टर बरुआ जाननी जारी करे क्यों राजकन्या सुरक्षा दिले सन्दर्भ आरक्षे तदंत राजकन्या बरुआ सुरक्षा दिया ना मंत्य डॉक्टर बरुआ राजकन्या सत्या कू ची ना मंत्य दिसपुर थाना हाजिर समय जी एन आर सी हस्पताल अधीक्षक इतिम्य तस्थित और थाना उपस्थित हस्पताल अधीक्षक सुब्रता भगवती राजकन्या अपुष्टतार अजुहत हस्पताल आई सी यू भर्ती करा और तार पास सोधपोछर आज माति अना दिसपुर थाना एने डॉक्टर नवनील बरुआ और हस्पताल अधीक्षक इतिम्य सुब्रता भगवती तक गई उपस्थित और समग्र जी घटना संघटित एक अक्टोबर निशा जो इतिम्य राजकन्या बरुआ অসুস্থ বুলি চিকিৎসালয়ত ভর্তি করা হয়েছিল সেমি আই সি ইউ তেও চিকিৎসাধীন হয়ে আছে ভাস্কর হাজরিকা আছে পুরোপুরি সম্প্রসারণ ভাস্কর ইতিমধ্যে নবনীল বরুয়ার লগতে জি এন আর সির অধীক্ষক সুব্রত ভাগবতী তাত উপস্থিত হয়েছে গো আপনার অধিক জানাব বিচারিছো হয় এই মুহূর্তত যেহেতু রশ্মিতা পায় নির্ধারিত সময়মতে যিহেতু 10 বজাত হাজির হব দিছিল আর 10 বজাত আহি উপস্থিত হয়েছিল দিসপুর যি আরক্ষী থানাত আর এই মুহূর্তত নবনীল বরুয়া লগতে যি দিসপুর শাখার যি জেন আসি হসপিটালের যি অধীক্ষক আছে তেওঁক সোধা পোছা কৰি থকা আছে আর লগতে হসপিটাল কর্তৃপক্ষ আর দুগৰাকী লোক ইয়াত খোঁজ কৰি থকা হৈছে বিশেষকৈ এই মুহূর্তত মই কিছু আপডেট দিব বিচাৰিছো যিহেতু হয়তো যিগৰাকী তদন্তকারী বিষয়া ইতিমধ্যে প্রথম অবস্থা যিগৰাকী তদন্তকারী বিষয়া আছিলে সেই তদন্তকারী বিষয়া যিগৰাকীক আসলে রিজার্ভ ক্লোজ করা হয়েছিল সাহের আলী তেওঁক হয়তো চাকরির পৰা নিলম্বন করার পূর্ণ সম্ভাবনা আছে কারণ সেই সময়ত তেওঁৰ বিৰুদ্ধে অভিযোগ এটা উত্থাপিত হৈছিল যে যি সময়ত যিদিনা ঘটনাটো সংঘটিত হৈছিল সেই সময়ত যেতিয়া তেওঁ সেই যুবতীগৰাকীৰ বিৰুদ্ধে যিদিনা গোচৰ দিছিল আৰু সেই গোচৰ দিয়াৰ সমান্তৰালকৈ আচলতে যিধৰণে তেওঁক সুৰাপান কৰিছিল না যিধৰণে মেডিকেল টেষ্ট কৰিব লাগিছিল সেই টেষ্ট কৰাত তেওঁ গাফিলতি ধৰা পৰিছিলে আৰু যাৰ ফলশ্ৰুতিত সেই ধাৰা বা সেই ধৰণৰ দিশসমূহ চালি জাৰি চাই আচলতে যিগৰাকী নতুন তদন্তকাৰী বিষয়া আছে যোগানন্দ বড়ো তেওঁ সেইসমূহ আচলতে তদন্ত প্ৰক্ৰিয়া আগবঢ়াই নিছে আৰু এটা কথা স্পষ্ট হৈ পৰিছে যিহেতু হস্পিটেল কৰ্তৃপক্ষৰ সম্পূৰ্ণ হেমাহি আছিলে হস্পিটেলৰ ভুল আছিলে হস্পিটেল কৰ্তৃপক্ষৰ সম্পূৰ্ণ আচলতে এই ৰাজকন্যাক যি ৰাজ আতিথ্য দিছিলে আৰু সেয়া কেৱল সম্ভৱ হৈছিল চিকিৎসক নবনীল বড়োৰ আশীৰ্বাদত গতিকে সেয়া সকলো প্ৰমাণ হৈছিলে আৰু সেই সকলো প্ৰমাণৰ ভিত্তিত আচলতে এই মুহূৰ্তত তদন্ত প্ৰক্ৰিয়া আগবঢ়াই আজি বিয়লি ভকত যিহেতু রাজকন্যাক আদালতত হাজির করা হব এই মুহূর্তে রাজকন্যাক স্বাস্থ্য পরীক্ষার বাবে লৈ যোৱা আছে আর রাজকন্যাক আদালতত হাজির করার সমান্তরক আসলে যিগৰাকী নতুন তদন্তকারী বিষয়া থাকিব যুগান্ত বড়ো তেওঁ আসলে ইয়াত আদালতত এই যে নবনী বরুয়ার আসলে যে মিথ্যাচার লগতে হসপিটাল কর্তৃপক্ষ যে মিথ্যাচার সেই মিথ্যাচার সন্দর্ভত হয়তো আবেদন জানাব হয়তো প্রয়োজনত চিকিৎসক নবনী বরুয়াক তেতিয়া হয়তো বিয়লি ভকত যেটা আদালতৰ যে আবেদন সেই আবেদনের ভিত্তিত হয়তো গ্রেপ্তার হব পাৰে এনেকুৱা ধরনের আসলে শেহতীয়া যে তথ্য সেই তথ্য আহি পড়ছে এই মুহূর্তত মই অঞ্জনক কোৱাই আগুৱাই দিছিলো যেহেতু মোর বাঁওফালে আসলে আমি দেখুৱাম মোর বাঁওফালে এই মুহূর্তত ইয়াত সোধপোচ কৰি থকা হৈছে আৰু চিকিৎসক নবনীল বৰুৱাৰ সৈতে যি জি এন আৰ চি হস্পিটেলৰ যি কৰ্তৃপক্ষ সেই কৰ্তৃপক্ষক এই মুহূৰ্তত সোধপোচ কৰি থকা হৈছে আৰু তাৰ মাজতে যিহেতু বিয়লি আদালতত ৰাজকন্যাক হাজিৰ কৰা হ'ব তাৰ পূৰ্বে যি স্বাস্থ্য পৰীক্ষা কৰিব লাগে সেই স্বাস্থ্য পৰীক্ষাৰ বাবে এই মুহূৰ্তত লৈ যোৱা হৈছে লাজগিৰাত থকা যি ডিস্পেঞ্চাৰী তাত তেওঁক স্বাস্থ্য পৰীক্ষা কৰা হ'ব আমি পুনৰবাৰ এই মুহূৰ্তত যি তদন্ত প্ৰক্ৰিয়া যি সোধপোচ চলাই থকা হৈছে সেই সোধপোচ চলাই থকাৰ দৃশ্যাংশ আমি দেখুৱাবলৈ চেষ্টা কৰিম নিউজ এক্টৰ দৰ্শকসকলক এই মুহূৰ্তত টিভি স্ক্ৰীণত পুনৰবাৰ আমি দেখাবলৈ চেষ্টা কৰিছোঁ ইয়াৰ এতিয়া প্ৰায় 10:30 আচলতে তেওঁলোকক এই কক্ষত লৈ অনা হৈছিলে এতিয়া 11 গৈছে ঠিক আধা ঘণ্টা উকলিছে আৰু এতিয়াও সোধা পোছা চলাই থকা আছে এই সকলোবোৰ তথ্য প্ৰমাণ লৈ আজি আদালতত তদন্তকাৰী বিষয়া আচলতে যোগানন্দ বৰুৱাই দাখিল কৰিব কাৰণ পূৰ্বে তদন্তকাৰী বিষয়াই যিধৰণে তথ্য দিব লাগিছিলে আদালতত যিধৰণে এই গোচৰৰ বিৰুদ্ধে যিধৰণৰ আচলতে তথ্য দিব লাগিছিলে সেই তথ্য দিব পৰা নাছিলে যাৰ বাবে 12 ঘণ্টাৰ ভিতৰত আচলতে মুকলিয়া কাষত ওলাইছিলে কিন্তু পুনৰা যাতে সেই ঘটনা নহয় পুনৰা যাতে সেই আৰক্ষীয়ে সেই ভুল কৰিব নোৱাৰে বা সেয়া সুযোগ গ্ৰহণ কৰি যাতে ৰাজকন্যাই জামিন ল'ব নোৱাৰে তাৰ বাবে এইবাৰ সম্পূৰ্ণভাৱে প্ৰস্তুত হৈ উঠিছে আৰু এই মুহূৰ্তত মই আকৌ কৈছোঁ সকলো তথ্য সহকাৰে প্ৰমাণ আছে যে ডি এছ জি এন আৰ চি হস্পিটেল বিশেষকৈ চিকিৎসক নবনী বৰুৱাই মিথ্যাচাৰৰ আশ্ৰয় লৈছিল আৰু সেই সকলোবোৰ আচলতে ইয়াত তেওঁলোকে
অর্থাৎ তদন্তকারী বিষয়ে লিখিতভাবে সংগ্রহ করেছে সকলবোর আদালত হাজির করাব। আদালত জানাব যে আসলে কেনেদরে হসপিটাল কর্তৃপক্ষ মিথ্যাচারা চলেছিল, যদি আদালতে আসলে এই সকলবোর গ্রহণ করার পিছত সিদ্ধান্ত গ্রহণ করে বা হয়তো নিশার ভাগলে হয়তো চিকিৎসক নবলী বুড়াক গ্রেপ্তার করার পূর্ণ সম্ভাবনা আছে, সেয়া সম্পূর্ণভাবে নিশ্চিত। আর আমি পুনপ্রতভাবে এই মুহূর্তে সেই দৃষ্টান্ত দেখুৱাই আছো আর প্রিয়জনী অঞ্জনে এই মুহূর্তে দেখাবলে চেষ্টা করেছে পুনপ্রতভাবে আসলে চিকিৎসক জেলা কর্তৃপক্ষ কুটপুস করার পুনপটিয়া দৃশ্যাংশ প্রিয়জনী অঞ্জনে দেখাই আছে, দেখবলে পাই আছে টিভি স্ক্রিনত। কারণ ইতিমধ্যে সকলে জ্ঞাত সম্পূর্ণ মিথ্যাচার আশ্রয় হসপিটাল কর্তৃপক্ষ চিকিৎসক নবলী বুড়ার এই যে কুকৃতি বা সকল রাজহুয়া হয়েছিল যাকালি দিন, আর ইতিমধ্যেই সকলে বিচার ধরনের মুখ্যমন্ত্রী যেধরনের আশ্বাস দিয়েছিল, মুখ্যমন্ত্রী যেধরনের কঠোর নির্দেশনা আছে সেই নির্দেশনার পাশতেই এই তদন্ত প্রক্রিয়া আগবাই গেছিল। আর এই টিভি স্ক্রিনত আপনাদের দেখবলে আছে মাজত নীলা শার্ট পরিহিত যখন ব্যক্তি সেইজন আছে চিকিৎসক নবলী বুড়া, আর সোঁহাতে আছে অধীক্ষকগী, আর বাঁফালে আর এগারী মহিলা, সে আছে এডমিনিষ্ট্রেটিভ অর্থাৎ যি হসপিটালের যি কর্মচারী বা যি হসপিটাল কর্তৃপক্ষর হয়ে আছে ইয়াতোকো সোধা হয়েছে যে আসলে এই কথা অবগত নাছিল নেকি। গতি সেই সকলবোৰ দিশ সামৰি এই মুহূর্তে টিভি স্ক্রিনত আমি এক্সক্লুসিভলি দৃশ্যাংশ দেখাই আছো, অঞ্জনে দেখাই আছে মুহূর্তে দেখবলে পাই আছে প্রতিজনের স্টেটমেন্ট সুকীয়া সুকীয়া লওয়া আছে, প্রতিজনের খোঁজ করা আছে, প্রতিজনের ভাষ্য সংগ্রহ করা আছে, সেই ভাষ্য সংগ্রহ করে আদালতত হাজির করা হব বা আদালতত দাখিল করা হব। আর ইতিমধ্যে হয়তো যীগী পূর্ব তদন্তকারী বিষয়া আসে শাহের আলী, সেই শাহের আলীর হয়তো নিলম্বন হওয়ার পূর্ণ সম্ভাবনা আছে, কারণ রাজকন্যায় সুরাপান করেছিল নাই তার পরীক্ষা করা হওয়া নাছিল মেডিকেলত, আর যার ফলত গোচরটোর এজাহারত উল্লেখ নাছিল রাজকন্যায় সুরাপান করার কথা, আর যার বাবে রাজকন্যায় আসলে নিজের যেটেটাস যসলতে স্টেটাসত স্পষ্টভাবে কৈছিল যে সুরাপান করার কি প্রমাণ আছে, গতি সেই সকলবোৰ ভুল যাতে পুনরায় নহয় তারপরে যুগান্তক বড়ো যীগী নতুন তদন্তকারী বিষয়া, সেই তদন্ত বিষয়া সম্পূর্ণভাবে প্রস্তুত হয়ে দিয়েছে, আর কিছু সময় পশ্চাৎ আমি যদি ওলাই আহে তারপর আমি ভাষ্য লোবলে চেষ্টা করি। নিশ্চয়কৈ, আৰু ইতিমধ্যে যেতিয়া তেওঁ হস্পিটেলৰ ভিতৰলৈ আহিছিল তেতিয়া তেওঁক সাংবাদিকে সুধি সোধাৰ প্ৰশ্নৰ উত্তৰত তেওঁ কৈছিল যে পূৰ্বতে তেওঁ ৰাজকন্যা বৰুৱাক চিনি নাপায় বা কোনো ধৰণৰ মই ভুল কৰা নাই বুলি তেওঁ ভাষ্য দাঙি ধৰিছিল। ভাস্কৰ, নাই নিশ্চয়কৈ যেহেতু যেতিয়া থানাত উপস্থিত হৈছিল চিকিৎসকগৰাকী তেতিয়া আমি সোধা হৈছিলোঁ যে আপুনি কিহৰ বাবে আচলতে ৰাজকন্যাক এনেকুৱা ধৰণৰ সহায় সহযোগিতা আগবঢ়ালে আৰু আপোনাৰ বিৰুদ্ধে যি ধৰণৰ অভিযোগ উঠিছিল সেয়া কিমান সত্য, কিন্তু সেয়া পুনচাতে নাকচ কৰি স্বাভাৱিকতা আচলতে তেওঁৰ বিৰুদ্ধে থকা অভিযোগ তেওঁ নাচাত কৰিবই, তেওঁ পুনচাতে নাকচ কৰিছিল, তেওঁ কৈছিল যে মই আচলতে ৰাজকন্যাক চিনি নাপাওঁ, মই তেওঁক কোনো ধৰণৰ সহযোগিতা আগবঢ়োৱা নাই। কিন্তু কথাটো হৈছে যদি আচলতে চিনি নাপায় তেন্তে যিদিনা দুর্ঘটনা হয়েছিল দুর্ঘটনা সংঘটার পাশতেই ফেসবুকত নবনীল বুড়ার স্টেটাস এটা দিছিল, আর সেই স্টেটাসটা এই মুহূর্তে উঠাই দিছে, সেই স্টেটাসত রাজকন্যাক লৈ কিছু লিখিছিলে, গতি যদি তোমার পূর্বরপা চিনাকি নাছিলে তেনে কিহরভাবে ফেসবুকত স্টেটাস দিছিলে, সেয়া আসলে তদন্ত আদত আহিব লাগে। আর যখন প্রেসক্রিপশন বা যখন যি আসলে হসপিটালের পর এটা কথা কৈছিল যে আই সিউত রখা নাই বলে নবনীল বুড়ায় কৈছিলে, কিন্তু যদি আই সিউত রখা নাছিল আই সিউর যে ভিডিওয়াল সেয়া আসলে ভাইরাল হয়েছিলে, তদন্তকারী আরক্ষী যে ডিসপুর আরক্ষী গৈছিলে ডিসপুর আরক্ষী সেমি আই সিউর আসলে রাজকন্যাক গ্রেপ্তার করেছিলে, আর যে আরক্ষী বোর্ডর ক্ষমা করব যে মেডিকেল বোর্ডর যে দল গৈছিল সেই দলটো গৈ আসলে রাজকন্যাক যে ফুটপোস বা রাজকন্যার স্বাস্থ্য পরীক্ষা করেছিল সেই জিএনআরসির সেমি আই সিউর, গতি সেই কথাও যে আকৌ যে ভুল হওয়া আকৌ যে মিছা মাতিছে সেয়া নিশ্চয় সকলে জ্ঞাত সেয়া স্পষ্ট, কারণ কিছু সময় পাছত পূর্বে যে ধরনের বক্তব্য আগবাইছিলে যে চিনি নাপায় এক নম্বর ডাঙর মিছা কথা কৈছে বা ভুল পরিচয় ফাঁকি দিছে, দুই নম্বর কৈছিলে যে আই সিউত রখা নাছিল সেয়া আটাইতকৈ ঘুকুট মিছা কথা, সেয়া সকলে জ্ঞাত আই সিউরপা যেহেতু গ্রেপ্তার করে নিয়া যায়, গতি পুনেরপর আসলে মিথ্যাচার আশ্রয় লৈছে, আর সেয়া সকলবোৰ তথ্য লিখিত আকারে তদন্তকারী বিষয়াকে গ্রহণ করেছে, বিয়লি আসলে আদালত হাজির করা হব আর আদালতত সেয়া দাখিল করব, আর দাখিল করার পাছত প্রয়োজনত নিশার ভাগলে আসলে হয়তো এই যেগুলো চিকিৎসক এই চিকিৎসক অর্থাৎ গ্রেপ্তার করার পূর্ণ সম্ভাবনা আছে। যেহেতু এদিনের আরক্ষী জিম্মাত বর্তমান আছে রাজকন্যা বুড়ুৱা, গতি নবনীল বুড়াকো যেহেতু মাতি অনা হয়েছে, গতি জানাইছে যে পূর্বতে চিনি নাপায়, গতি আজি মুখামুখিকো কিবা জেরা চলার সম্ভাবনা আছে নাকি দিসপুর থানাত, এই সন্দর্ভত কিবা তথ্য লাভ করা গেছে নাকি?
ना पूर्वे आम आम जी तथ्य आसे तथ्य मते आसल राजक और नवनील बरवा सन्मुखा सन्मुखी को रखा तेने सोधा पोसा कर जीतु एदीन आसते जिम्मा आसे महामान्य आदालते एदीन आरक्षी जिम्मा दी राजक गए राजक आज वियलि जी आदालत हाजिर कर लगे तार पूर्वे जीतु प्रारम्भिक जीखिन नियम थके स्वास्थ्य परीक्षा करार्थ परीक्षा कर मुहूर्त किसु समय पूर्वे आम हस्पिटल लिया देखने पाई राजकुमार राजक स्वास्थ्य परीक्षार स्वास्थ्य परीक्षा कर पुनः लनब थाना और थाना आनी हूँ प्रयोजन गुक मुखामुखीक सोधा हम लोग मुखामुखीक प्रश्न करण दुरे भाष्य आसते मिल पा ना आम जी दूर जानूँ दुरे जी भाष्य पृथके पृथके जीद संग्रह भाष्य कि मिल पा देखा जो ना आन घुकुट पिछा कथा क्या जी चिकित्सक नवनील बर मिथ्याचार पुनर्बार प्रमाण हल चीनी नोपा एक नम्बर चीनी नोपा क्या दु नम्बर कथा जो आई सी यूत नरखा क्या गति के मिथ्याचार इतिम्य पोहर आईजे गए सबूत दिख मैं आपको कैसे सबूत तदंतर आवत तदंत अति क्षिप्रतरे आगे और अति जो एने दिशा जो आग जाए आशा करल तो यह दुर्भोगे न्याय पा कारण पूर्वे जीधर जीकटा गोचर आज पूर्वे जी समूह थाना आसलते राजकन्यार विधे गोचर आज गोचर थकार पाते कि दुर्भोगिया न्याय पा ना कारण एगी प्रातन विधायिकार पुत्रक जीधरण आसल गाड़ी मोहतियां घटना कि तदन प्रक्रिया सठिक पर्यात आग नाबा और द्वित दुहजार ऊनस बर्ष जीधर घटना संघटित होती टेरामायर फ्रंट सैयाजी पद के बब्बर आक्रमण चला और निजे एगी एज प्रभावशाली मानव डेका व्यक्ति नाम हुई बंधुत क्यों के दम्भाली मारे तार पाते कि ভঙাগড় থানাত গোচর রুজু হয়েছিল কিন্তু সেই গোচরও কোনো ধরনের তদন্ত প্রক্রিয়া আজি তারিখত কোনো ফলাফল লাভ নকরিলে গতি ক্ষেত্র আশা করা হয়েছে আজির এই মুহূর্তত এই যে ঘটনা সংঘটিত করলে আজি তারিখত যার ধারা সন্নিবিষ্ট করা আছে এইগুলি তথাকথিত মডেলের বিরুদ্ধে গতি এই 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 ধরনের এই গোচরে আসলে বা এই তদন্ত প্রক্রিয়া বা এই আজি তারিখত এই যে গোচরটে যেন আসলে ইয়ার যেন জামিন নাপায় সেয়া সকলে বিচারিছে আর কোনো অধিবক্তা যেন সহায় আগনবায় তার বাবে আসলে সর্বসাধারণ রাইজে আসলে ইতিমধ্যে সোশ্যাল মিডিয়াত একটা ঢৌ বিয়পাইছে সকলে কব বিচারিছে যেন এইগুলি মডেল তথাকথিত মূলক যেন কোনেও যেন সহায় নকরে কারণ ইতিমধ্যে জোসেফ নামৰ যিগৰাকী দুজন দুইখন ভৰি হেৰুৱাবলগা যিগৰাকী পথচাৰী আছিলে তেওঁ পৰিয়াল আমি যিমান দূৰ জানো তেওঁ পৰিয়াল ইতিমধ্যে ওলাইছে কাৰণ বিগত এটা সপ্তাহ ধৰি তেওঁ পৰিয়াল কিন্তু কোনো ধৰণৰ পৰিয়ালৰ সন্ধান পোৱা নাছিলে শেহতীয়াকৈ আমি জানিবলৈ পাইছিলোঁ তেওঁ মেঘালয়ৰ আছিলে জোসেফ আৰু মেঘালয় তেওঁ পথচাৰী এগৰাকী আছিলে আৰু তেওঁ দুয়োখন ভৰি ইতিমধ্যে হেৰুৱাই এতিয়াও আচলতে চিকিৎসাধীন হ'ব লগা হৈছে গতিকে সেই মুহূৰ্তত ভাল খবৰটো এইটোৱে যে তেওঁ পৰিয়ালটো আচলতে এই মুহূৰ্তত ওলাইছে আমি যোৱাকালি আমি নিশাৰ ভাগত আমি গম পাইছিলোঁ যে জোসেফৰ পৰিয়াল ইতিমধ্যে মেঘালয় বুলি আমি জানিবলৈ পাইছোঁ আৰু এই মুহূৰ্তত পুনৰবাৰ তদন্তকাৰী বিষয়াৰ যি সোধপোছ সেই সোধপোছৰ প্ৰসংগত আহোঁ এই মুহূৰ্তত সোধপোছ চলাই থকা যদি কিছু সময়ৰ পাছতহে আমি ৰস্মিতা সকলো তথ্য আমি সবিস্তাৰে দিবলৈ সক্ষম হ'ম নিশ্চয় ধন্যবাদ জনাইছোঁ ভাস্কৰ আৰু ইতিমধ্যে সোধা পোছা অব্যাহত ৰখা হৈছে চিকিৎসক ডক্টৰ নবনীল বৰুৱাৰ কিন্তু নবনীল বৰুৱাই ইতিমধ্যে উল্লেখ কৰিছে যে পূৰ্বতে কোনো ধৰণৰ তেওঁৰ চিনা জনা নাছিলে আৰু আই চি ইউত মই ভৰ্তি কৰা নাছিলোঁ ৰাজকন্যা বৰুৱা কেনেধৰণৰ ইতিমধ্যে মন্তব্য তেওঁ প্ৰকাশ কৰিছে কিন্তু কিমান দূৰ সত্য এই তথ্য নিশ্চয়কৈ অনুসন্ধানত পোহৰলৈ আহিব বা তেওঁক যি জেৰা বৰ্তমান চলাই থকা হৈছে বা যি সোধপোছ কৰা হৈছে আৰু যিখিনি কথা ইতিমধ্যে তেওঁ উল্লেখ কৰিছে সেয়া লিখিত আকাৰত ইতিমধ্যে দিছপুৰ থানাত চমজাই দিয়া হৈছে বিয়লিৰ ভাগত সেয়া আদালতত সেইখিনি তথ্য দিয়া হ'ব আৰু হয়তো সম্ভাৱনা আছে যে বিয়লিৰ ভাগলৈ হয়তো তেওঁ গ্ৰেপ্তাৰ হ'ব পাৰে সেয়া সম্ভাৱনাহে এতিয়ালৈকে আচলতে ক'ব নোৱাৰি যে কি পৰ্যায়ত এই তদন্ত আগবাঢ়ি গৈ আছে কিন্তু ইতিমধ্যে আমি জনাইছোঁ যে ৰাজকন্যা বৰুৱাৰ যি ঘটনা সংঘটিত হৈছে 1 অক্টোবৰৰ নিশা 1:30 সেই ঘটনাত বৰ্তমান সাঙুৰ খাই পৰিছে চিকিৎসক ডক্টৰ নবনীল বৰুৱাৰ নাম যিহেতু চিকিৎসকগৰাকীয়ে হেড ইঞ্জুৰি বুলি লিখি তেওঁক আই চি ইউত ভৰ্তি কৰাইছিল আৰু জি এন আৰ চি কৰ্তৃপক্ষ ইয়াৰ বাবে জবাবদিহি হ'বলগীয়া হৈছে গোলাঘাটৰ চেলেঙি গাঁৱত পিঞ্জৰাবদ্ধ হ'ল এটা নাহৰপুটুকী বাঘ ৰাইজে পাতি থোৱা পিঞ্জৰাত আবদ্ধ হয় নাহৰপুটুকীটো দীৰ্ঘদিনৰ পৰা সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছিল নাহৰপুটুকীটোৱে গোলাঘাটৰ চেলেঙি বগৰী জেং নৰা গাঁও বেটিয়নী কাকতি গাঁৱত গৰু ছাগলী গাহৰি ভক্ষণ কৰি সন্ত্ৰাসৰ সৃষ্টি কৰিছিল বাঘটোৱে পুৱা নাহৰপুটুকীটো পিঞ্জৰাবদ্ধ হৈ থকা প্ৰত্যক্ষ কৰি ৰাইজে খবৰ দিয়ে বন বিভাগক ধন্যবাদ জনাইছোঁ যে গোলাঘাটৰ চেলেঙি গাঁৱত পিঞ্জৰাবদ্ধ হ'ল এটা নাহৰপুটুকী বাঘ ৰাইজে পাতি থোৱা পিঞ্জৰাত আবদ্ধ হয় নাহৰপুটুকীটো দীৰ্ঘদিনৰ পৰা সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছিল নাহৰপুটুকীটোৱে গোলাঘাটৰ চেলেঙি বগৰী জেং নৰা গাঁও বেটিয়নী কাকতি গাঁৱত গৰু ছাগলী গাহৰি ভক্ষণ কৰি সন্ত্ৰাসৰ সৃষ্টি কৰিছিলে বাঘটোৱে পুৱা নাহৰপুটুকীটো পিঞ্জৰাবদ্ধ হৈ থকা প্ৰত্যক্ষ কৰি ৰাইজে খবৰ দিয়ে বন বিভাগক যোৱা বছৰ দুটা ধৰিছোঁ আমি তাৰপিছত এতিয়া মানুহবোৰে কয় আৰু 4-5টা বাঘ আছে বুলি কৈছে
এইটো এ প্রথম ধৰিছে এই বছৰ মানে এই কেই নম্বৰ বাকি ধৰা মানে ধৰা হিচাপত কেই নম্বৰ এইটো তিন নম্বৰ হৈছে প্ৰথমতে গৰু ধৰিলে গৰু পা কুকুৰ ধৰিলে কুকুৰ পা ছাগলী ছাগলী পা এটা কুকুৰা হাঁহ ধৰিলে এতিয়া এই এহেঁতৰ এই গেঠু এটা ঘৰ কুকুৰা গঁৰালৰ এই বেৰ বখলিয়াই পেলাই কুকুৰা লৈ আছে তেতিয়া জানিছে যে বাঘে মানে কুকুৰা হাঁহটো ধৰিলেগৈ বুলি আছে আৰু চাৰি পাঁচটা আছে বুলি কৈছে কাৰণ সেইদিনা চাৰিটা পাৰ হৈ অহা দেখিছেই আজি তিনি চাৰিদিনে আছে পাৰ হৈ অহা তাৰপিছত এইটো আপোনাৰ মাৰ্ঘেৰিটাৰ দিবং ফাঁকিয়ালৰ ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা অগ্নিকাণ্ডত সম্পূৰ্ণৰূপে যা যায় ৰামলাল থাপা নামৰ লোকজনৰ বাসগৃহ তিনিচুকীয়া জিলাৰ মাৰ্ঘেৰিটা আৰক্ষী থানাৰ কেটেটং গাঁও পঞ্চায়তৰ অন্তৰ্গত দিবং ফাঁকিয়াল গাঁৱত এই অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে শ্বৰ্ট চাৰ্কিটৰ ফলতে জুই লগাৰ সন্দেহ কৰিছে পৰিয়ালটোৱে অগ্নিকাণ্ডত যা যায় নগদ 15,000 টকাসহ প্ৰায় 6 লাখ টকাৰ সম্পত্তি লক্ষাধিক টকাৰ সা সম্পত্তি এই অগ্নিকাণ্ডত ভস্মভূত হ'ল আমাৰ গাঁৱৰ ৰাইজে সহযোগত সহায়ত তেওঁলোকে এতিয়া জুইটো নুমাবলৈ সক্ষম হৈছে আমাৰ ফায়াৰ ব্ৰিগেড আহিছিলে কিন্তু আমাৰ যাতায়াত সুবিধাত নথকাৰ কাৰণে নমস্কাৰ নেটৱৰ্কে এই যিটো ৰাইজিং স্পৰ্টছ চাইনিং নটিছ